বল বম গয় আছো ভোলে বাবা কি খাবো বল বম গয় আছো ভোলে বাবা কি খাবা বল বম গয় আছো এই দুজন আমার দুজনে গল নেকি বার ধোয়া এই তো তুমি ভরি ছাম নেকি আমি ভগবানক খাবাইছো কমল এনেকা কইব না লাগিছে হেই পাগল তু আপোনালোক যে ভগৱানৰ ঘৰৰ পৰা আগানে ফুৰি যাব লাগে মানিলে ধান নেমানিলে পতান বলবমত যিসকলে যাত্ৰা কৰে তেখেতসকল উপবাসে থাকে খোজকাঢ়ি গৈ পানী আনি খোজকাঢ়ি আহি লিংগত ঢালে বাটত সেইকাৰণে মানুহে ভৰি তিয়াই তেওঁ যি পুণ্য কৰিছে তাৰ ফল সেই ভৰি ধুওৱাজনেও পাব মই নিজে উপবাসে আছো ঠিক আছে মই এতিয়াই আনি আছো নেলাগে আমি নিজে ধুম নহয় নহয় মই আনি আছো মোৰ নিচিনা অধৰ্মী আনগে যা ঐ ঠিক কে কেছাটোক লৈ আন মই পানী আনি আছো যা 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 বাবা সোমাই আছে তই ফিল কৰা নাই ও গাটো অকণ চিটচিটা আছে চা সেয়া ঘামচি বাবা নহয় হানমোহন উপবাসে থাকিব লাগে আৰু বলবমত গৈ তাৰ পৰা পানী আনি শিৱলিংগত ঢালিব লাগে তাৰ পৰা পানী আনি থাকোঁতে আৰু ৰাস্তাত মানুহবিলাকে সেয়া নকৰে আৰু ভৰি ধুৱাই নিদিয়ে হা আৰু পানী খুৱাই নিদিয়ে ছাৰেও উপবাসে আছে থৌৱে তোৰ কথা পাখণ্ড ঐ পাখণ্ড এইবিলাক কি কৰি আছা তই মেডামে আহি দেখা পালে ধুলাই দিব আৰু এই সৰু ল'ৰাটোক ক'ত লৈ ফুৰি আছা তই কালি ৰাতি কিয় ভাত নাখালি হা কালি ৰাতি তই কিয় ভাত নাখালি ঐ তই কেনেকৈ জানলি আই তোকতো কাষৰ মানুহগৰাকীয়েও ভাত খাবলৈ জোৰ কৰিছিল অ হা হা ঐ ছাৰ গম পালে ছাৰৰ গাত ভগৱান আছে চব কথা গম পায় নাই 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 মই একো গম নাপাওঁ একো গম নাপাওঁ ঐ কচোন কক কক বল বম বাকীখিনি মই কম কচোন কক কক চাকৰি পাকে দিছে তিনিদিনত ত্ৰিশটা ওপৰ মন্দিৰ ঘূৰিছে ছাৰে মই যে পুৱা উপবাসে আছো তিনিদিন একো নাখাইছো পঢ়ি খালি মই কণী এটা খাইছো বাৰি কণীটো ফলত পৰে গালে যেন ভগৱান আহি যায় কোন ক'ত আছে চাই চব গম পাই গৈছে এইকেইদিন যে মই থানাত নাছো দোকানত আছো মন্দিৰে মন্দিৰে ঘূৰি ফুৰিছে চব চাই গম পাই গৈছে এশ্বৰ্যই বৰাই বাথো আংখবা চাইলাই ঐ কোমল বল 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 ঐ বাবা বল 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 বাবা বল জয় বৰাই বাথো মোক ভয়গীতা ধুৱাই দে আহ হ'ব আহ খোলা পানী চা জয় শিৱ শংকৰ বম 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 ভোলেনাথ চাহ ফুলৰ পানী চাহ পাৰিব আহি যাওক আহি যাওক আহি যাওক ভোলে বাবা পা কইছে হুল পানি ওইখানে আমি খাইছে বম ভোলেনাথ বলক বাবা ভিতরলই নাই নাই বাবা এটা বিশ্রাম করিব বিশ্রাম আই থানার ভাগ বিশ্রাম নহয় কৈলাসৰ ভাগ বহক বাবা বহক পা হুল পানি চাহ গুটে আস্তে আস্তে ইমান জোৰছে লাগিছে মই হাউটকে গৈ আজৰি হৈ আহোঁ নাই নাই নম্বৰো এ বাবা যাব সৰু পানী চুবলে বলক বাবা আপোনাক থৈ আহো এই শুল পানী বাবাই কোনো ভক্তক সেই ভাগ পানী চাবলৈ নিদিয়ে ভোলে বাবা পা কৰিব পশুপতি ভাগহে লাগিছে ও মত আহিছা গোটেই থানা থানাই ঘূৰাই বাবাই মোক পুৱা পাগল কৰি দিছে ঐ হাত দেখিছে নে পুৱা ফিছ হৈ গ'ল এ বচোন বব দে হাতখন দে হাতখন দে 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 এৰি দে এৰি দে পেলাই দে পেলাই দে কি কৰছে মোহন কেকে ধ্যান কৰছি নেকি হে
ওপৰত ধ্যান কৰিছে বাবা এটা শুবলৈ চেষ্টা কৰি আছে মিছা কথা চাকৈ পাখে দিছে তিন দিনত ত্ৰিশটা মন্দিৰ ওপৰ ঘূৰিছে বাবা এটা সাম মাহৰ এনেকে মানুহ এনেকে শুব পাৰে নেকি মই বিশ্বাস নকৰো ঐ কেকে তই কচোন বাবা যদি আজি দিনটোৰ ভিতৰত মোৰ কি হব অপমান পাবি লাজ পাবি কিয় পেনৰ চেইন খোলা আছে চা বম বম ভাওলে কাক বা কলে আপুনি চিনি পাই আপনিও চিনি পাব আহকচোন মই চিনি পাওঁ আহক মেডাম এয়া চাব বাবা শুই আছে কি উল্টা পুল্টা কথা কয় হে বলবৰ বাবা আহিলে কাৰোবাৰ গাত বাবা লম্ভিব পাৰে নেকি পাৰেতো মেডাম বাবা বাবা উঠছোন বাবা মেডাম মেডাম বাবা মেডাম আইছে মেডাম মেডাম ক'ত আছে এয়া মেডাম আন্ধা হৈ আছে এই দুজনৰ গাতে বাবা লম্ভিছে মেডাম সেনেকুৱা কোবা নাপায় সেৱা কাৰক ইয়াত নহয় ভিতৰলৈ লৈ আহক ভিতৰত মই ভালকে সেৱা কৰিম মেডাম আহক সেৱা এটা কাৰকি গৈ আছো পেকেটে আহক চাহ ভৰি এদি হৈ আছে মেডাম এনেকুৱা কৰিব নাপায় বাবা লম্ভা মানুহ পাপ লাগি যাব নহয় কি পাপ লাগি যাব নটংকি বেছি হৈছে না আপোনালোকৰ আজি ওলাই আহক এৰাত নাই মই কিয় হা কিয় আই আকৌ আই কলক কলক চাই আছো আজি মই এদিনি দিওঁ আজি মই কি হৈছে মেডাম বসুমতাৰী সুধকচোন কি নটংকি কৰিছে সিহঁতি আজি হয় নেকি সুধকচোন যাওক আজি মই এৰি নিদিওঁ চাই আছোঁ